দীপালিত গুৱাহাটীত হুৰা বিক্ৰীৰ অভিলেখ সৃষ্টি হৈছে। দুদিনত 6,83,12,760 টকাৰ হুৰা বিক্ৰী হৈছে আৰু দুৰ্গোৎসৱৰ সময়ত মহানগৰীত হুৰা বিক্ৰীৰ পৰিমাণে গঢ়িছিল অভিলেখ। দীপালিৰ সময়ত দেখিবলৈ পোৱা গৈছে হুৰা বিক্ৰীৰ অভিলেখ গঢ়িছে গুৱাহাটী মহানগৰীত। দীপালিত গুৱাহাটীত দুদিনৰ ভিতৰতে 6,83,12,760 টকাৰ হুৰা বিক্ৰী হৈছে আৰু ইয়াৰ পূৰ্বে যিহেতু দুৰ্গোৎসৱৰ সময়তো মহানগৰীত হুৰা বিক্ৰীৰ পৰিমাণে গঢ়িছিল অভিলেখ। মাত্ৰ দুদিনৰ ভিতৰতে 6 কোটিৰো অধিক টকাৰ হুৰা বিক্ৰী হৈছে গুৱাহাটী মহানগৰীতে আৰু দুৰ্গোৎসৱৰ সময়তো যিহেতু অভিলেখ গঢ়িছিল পুনৰ দেখিবলৈ পোৱা গৈছে। দীপালিৰ সময়ছোৱাত গুৱাহাটীত হুৰা বিক্ৰীৰ অভিলেখ দুদিনৰ ভিতৰতে মাত্ৰ 6,83,12,760 টকাৰ হুৰা বিক্ৰী হৈছে গুৱাহাটী মহানগৰীত। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।